কেনে ধৰণৰ খাদ্যই খাদ্যনলী পৰিষ্কাৰ ৰখাত সহায় কৰে? শুদ্ধ উত্তৰটো হ'ব অপশ্যন এ। প্ৰকৃতিৰ বৃক্ষ বুলিলে কি বুজায়? শুদ্ধ উত্তৰটো অপশ্যন চি। নামদাফা ৰাষ্ট্ৰীয় উদ্যানত উত্তৰ পূব ভাৰতৰ কি প্ৰকল্প আছে? শুদ্ধ উত্তৰটো অপশ্যন এ। কিহৰ অভাৱত মানুহৰ পুষ্টিহীনতা হ'ব পাৰে? অপশ্যন বি, সুষম জীৱন ধাৰণৰ মানদণ্ড নিৰ্ণয় কৰাৰ কিহৰ গুৰুত্ব আটাইতকৈ বেছি? অপশ্যন এ শিক্ষা। কি বস্তুৰ জৈৱ অৱনমন নহয়? অপশ্যন এ পলিথিন। বিশ্ব পৰিৱেশ দিৱস কোনদিনা পালন কৰা হয়? অপশ্যন ডি 5 জুন। পৰিৱেশৰ কি তিনিটা উপাদানৰ অবিহনে পৃথিৱীত জীৱৰ উপস্থিতি সম্ভৱ নহয়? অপশ্যন বি বায়ু, পানী আৰু মাটি। কোন চনত পৰিৱেশ সুৰক্ষা আইন প্ৰৱৰ্তন কৰা হৈছিল? অপশ্যন বি 1980। তলৰ কোনবিধ জীৱাশ্ম ইন্ধন নহয়? অপশ্যন ডি জৈৱ ডিজেল।